नमस्कार सकुके आंतरिक स्वागत छात्र मुहूर्त लैस मेट्रिक परीक्षार्थी गुरुत्वपूर्ण खबर आज सेभाई घोषणा कर मेट्रिक परीक्षार्थी गुरुत्वपूर्ण खबर तुम लोग भिडिओ स्किप नक शेष लेकिन चाय थोड़ा जो मोर चेनेल पुन प्रथम बार आसा सबसक्राइब कर पहरी ना जा नीत पाने भिडिओ आरम्भ करूँ কোনে ৰেংকটো দশমিকত ইফাল ইফাল হয় আমিতো ইমান সেই পৰ্যায়ৰ আমি পাৰফেকশ্যনত আমি যাব নোৱাৰোঁ ন এতিয়া যিটো পৰিস্থিতি গতিকে ৰেংক নাথাকে তো আমাক অসম চৰকাৰে আপোনালোকে জানে যে যোৱা ঊনৈছ তাৰিখে জুনৰ ঊনৈছ তাৰিখে এখন নটিফিকেশ্যন তেওঁলোকে প্ৰকাশ কৰে যিখনত কোৱা হয় যে এই বছৰৰ কাৰণে কোভিড যিটো চিটুৱেশ্যন চলি আছে পেণ্ডেমিক মহামাৰী অৱস্থা তাৰ কাৰণে কোনোপধ্যেই স্বাস্থ্যজনিত নিৰাপত্তাৰ খাতিৰত ছাত্ৰ ছাত্ৰীসকলৰ বাবে এইবছৰ শিক্ষান্ত হাইস্কুল শিক্ষান্ত পৰীক্ষা পাতিব পৰা নাযাব সেইটো সিদ্ধান্তৰ লগে লগেই নেক্সট যিটো পৰৱৰ্তী পৰ্যায় আহে